Hello বন্ধুসকল, welcome to my YouTube channel. মই আজি আপোনালোকক দেখাবলৈ লৈছো কেনেকৈ NTPC Recruitmentৰ কাৰণে এপ্লাই কৰিব। তো বন্ধুসকল ইয়াত চাওক NTPC এডভাৰটাইজমেন্টটো। NTPC হল নেশনাল থাৰ্মেল পাৱাৰ কোম্পানী আৰু ইয়াত বহুতো পোষ্ট ওলাইছে। NTPC হল ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ পাৱাৰ কোম্পানী। আৰু ইয়াত বহুতো পোষ্ট ওলাইছে আৰু ইয়াত কি পোষ্টৰ কাৰণে কিমানটা পোষ্ট আছে এটো ইয়াত উল্লেখ কৰা আছে। তে প্ৰথমতে চাওক এক্সিকিউটিভ আৰু সিভিল ইয়াত 14টা পোষ্ট আছে। তাৰ পিছত আৰু ইলেক্ট্ৰিকেল 15টা পোষ্ট, ইয়াত আপুনি B.Tech ডিগ্ৰী হ'ব লাগিব। তাৰ পিছত আছে এক্সিকিউটিভ আৰু হাইড্ৰোজেন, ইয়াত 2টা পোষ্ট আছে। ইয়াত আপুনি B.Tech ডিগ্ৰী এটলিষ্ট 50% মাৰ্ক থাকিব লাগিব, 60% মাৰ্ক থাকিব লাগিব। তাৰ পিছত আছে এক্সিকিউটিভ আৰু বিজনেস ডেভেলপমেন্ট, ইয়াত এটা পোষ্ট আছে। ইয়াতো আপোনাৰ B.Tech ডিগ্ৰী লাগিব আৰু মিনিমাম 60% মাৰ্ক লাগিব। ইয়াত আছে আৰু কমাৰ্চিয়েল এটা পোষ্ট। এটো সম্পূৰ্ণ প্ৰাইভেট সেক্টৰৰ জব হয়, কিন্তু স্যালাৰিটো বহুত ভাল। আপোনালোকে যদি B.Tech ডিগ্ৰী আছে ইলেক্ট্ৰিকেল মেকানিক্যাল ইঞ্জিনিয়াৰ এইবোৰ, তেতিয়াহলে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰে। ইয়াত আছে এনাৰ্জি এস্টিমেশনৰ কাৰণে এটা পোষ্ট। তাৰপিছত আৰু উইণ্ডৰ কাৰণে এটা পোষ্ট। তাৰপিছত আছে আৰু সাব ষ্টেচন ডিজাইন, ইয়াত 2টা পোষ্ট আছে। ইয়াতো আপোনাৰ B.Tech ডিগ্ৰী লাগিব, মিনিমাম 60% মাৰ্ক লাগিব। তাৰপিছত আছে আৰু সিস্টেম ইঞ্জিনিয়াৰ এটা পোষ্ট। ইয়াতো আপোনাৰ B.Tech ডিগ্ৰী লাগিব, এটলিষ্ট 60% মাৰ্ক থাকিব লাগিব। তাৰপিছত আছে আৰু সুইচ ইয়াৰ্ড, ইয়াতো আপোনাৰ এটা পোষ্ট আছে। তাৰপিছত আছে আৰু ষ্ট্ৰাকচাৰ্ছ, ইয়াতো আপোনাৰ এটা পোষ্ট। এনেকুৱা ধৰণৰ বহুতো পোষ্ট আছে আৰু যদি আপুনি এলিজিবল হয় তেতিয়াহলে আপুনি এপ্লাই কৰিব পাৰে। আৰু আগলৈ এনেকুৱা জব ৰিলেটেড ভিডিও পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি দিব। তাৰ পিছত আছে আৰু ইলেক্ট্ৰিকেল PV লেআউট এটা পোষ্ট। তাৰ পিছত এক্সিকিউটিভ কন্ট্ৰাক্ট সাৰ্ভিস, ইয়াত 4টা পোষ্ট আছে। ইয়াত প্ৰত্যেকটা পোষ্টৰ কাৰণে কোৱালিফিকেশন, এক্সপিৰিয়েন্স আৰু আপাৰ এজ লিমিট দিয়া আছে। আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। তাৰ পিছত আছে এক্সিকিউটিভ P&S এটা পোষ্ট। তাৰ পিছত এক্সিকিউটিভ QA এটা পোষ্ট। ইয়াতো আপোনাৰ B.Tech ডিগ্ৰী ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং হ'ব লাগিব। এক্সিকিউটিভ IT সেক্টৰৰ এটা পোষ্ট। ইয়াত আপোনাৰ কম্পিউটাৰ সায়েন্স লাগিব। তাৰ পিছত আছে এক্সিকিউটিভ সেফটি ডিপাৰ্টমেন্টৰ কাৰণে এটা পোষ্ট। আৰু ইয়াত এক্সপিৰিয়েন্স কিমানখিনি লাগিব সেইখিনি ইয়াত দিয়া আছে। আৰু বন্ধুসকল ইয়াত এপ্লাই কেনেকৈ কৰিব চাওক। ইয়াত আপোনাৰ 2টা ওয়েবসাইট দিয়া আছে, careers.ntpc.co.in আৰু এটা আছে www.ntpc.co.in। এই 2টা ওয়েবসাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু এপ্লাই কৰাৰ কাৰণে আপুনি যদি জেনাৰেল
EWS কেটাগৰীৰ হয় তেতিয়াহ'লে আপুনি 300 টকা ফি পেমেন্ট কৰিব লাগিব আৰু যদি SC ST বা ফিমেল ক্যান্ডিডেট হয় তেতিয়াহ'লে কোনো ধৰণৰ ফি পেমেন্ট কৰিব নালাগে আৰু আপুনি যদি অফলাইন পেমেন্ট কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত উল্লেখ কৰা একাউণ্ট নম্বৰটোত আপুনি ফি পেমেন্ট কৰিব পাৰিব আৰু এই স্লিপটো আপুনি ৰেজিষ্ট্ৰেচন পৰ্টেলত আপলোড দিব লাগিব আৰু যদি অনলাইন পেমেন্ট কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত ৰুপে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডেৰে আপুনি অনলাইন পেমেন্ট কৰিব পাৰিব বন্ধুসকল আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰক লগতে বেল আইকনটো বজাই দিব ইয়াত চাওক এপ্লিকেশন ষ্টাৰ্ট হৈছে 15 জুলাইৰ পৰা আৰু লাষ্ট ডেট হ'ল 29 জুলাই তো বন্ধুসকল ইয়াৰ ভিতৰত আপুনি এপ্লাই কৰিব পাৰে যদি এলিজিবল হয় তো আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম কেনেকৈ এপ্লাই কৰিব লাগে ধন্যবাদ